অ' হেল্ল' অসম বাসী ৰাইজলৈ, মই মনজিত পুনৰবাৰ স্বাগতম জনাই আৰম্ভ কৰিব লৈছোঁ মোৰ ইউটিউব চেনেল ৰাজিত ব্লগ। তো গাইজ, বহুদিন হ'ল আপোনালোকৰ মাজলৈ মই নতুন ভিডিঅ' আগবঢ়াব পৰা নাই, চ' তাৰ বাবে মই বহুত দুখিত। তো আজি ভাবিলোঁ আপোনালোকৰ মাজলৈ এটা মই সৰু ভিডিঅ' আগবঢ়াই দিওঁ। আৰু মই বৰ্তমান আছোঁ ইয়াৰ ঘৰতে, এইখন আমাৰ ঘৰৰ পিছফালে বাৰীখন, আৰু যিহেতু বৰ্তমান হৈছে আঘোণৰে পথাৰত ধান কটাৰ বতৰ, সেইটোকে মানে আমাৰ ধান অলৰেডি কটা হৈ গৈছে, আনিছোঁ বাট সেইটো ভিডিঅ' বনোৱা নাছিলোঁ। মানে আজি হৈছে আমাৰ ঘৰত মানে প্ৰসাদ দি আছে বিশ্বহৰি থানত, তো নবান্ন বুলি কোৱা হয়। তো আজি আপোনালোকক তাতে ভিডিঅ' মই দেখুৱাবলৈ চেষ্টা কৰিম। বলক এতিয়া আমাৰ মন্দিৰটো লৈ যাওঁ। আৰু এয়া আমাৰ মন্দিৰটো, এয়া চাওক, ইফালে প্ৰসাদ থকা ৰেডি হৈ আছে, আৰু আমাৰ জেঠাই পূজা দি আছে, আৰু এয়া মোৰ ভাগিনী, এয়া চাওক প্ৰসাদ দি আছে বিশ্বহৰি মন্দিৰ আমাৰ এইটো চাওক। আৰু দ হৈ গ'ল না প্ৰসাদ দিয়া, পূজা কৰা নাই, অলপ বাকী আছে, দে কৰি থাক। আৰু গাইজ, যিহেতু আজি আমাৰ নখোৱা প্ৰসাদ দিব, আৰু ইয়াৰ হাতো আমি মন্দিৰলৈ নি আছোঁ। তো চাই থাকক, মই মন্দিৰত নি আছোঁ, তো বিশ্বহৰিমাক আগবঢ়াব, তো চাই থাকক। আৰু ইয়াৰ বৰ্তমান বিশ্বহৰিমাৰ থানত আগবঢ়াব মানে হাতটো, তো বৰ্তমানে ইয়াৰ হাতটো বলি দিব, মানে হাতটো আগবঢ়াই দিব আৰু বিশ্বহৰিমাক, যিহেতু আঘোণ মাহৰ নখোৱা প্ৰসাদ। তো সেইটোকে মানে বিশ্বহৰিমাৰ আগত হাঁহ আগবঢ়াইছিলোঁ, আৰু ইয়াৰ হাতটো এতিয়া বৰ্তমান বলি দি আছে দদৈ। তো চাওক, তো চাওক, মই ধৰি আছোঁ মানে দাখন, আৰু পিছফালে আছে মোৰ মা বাইদেউ আৰু ভাগিনী। তো চাওক, তো হৈ আছে বলি দিয়া, তো হৈ গ'ল বলি দিয়া। আৰু এতিয়া যিটো হাঁহৰ মাথাটো আছে সেইটো এতিয়া মন্দিৰত আগবঢ়াব, তো চাই থাকক ভিডিঅ'। তো হৈ গ'ল, তো গাইজ বৰ্তমানে পূজা চূজা দি হৈ গ'ল, মানে প্ৰসাদবিলাক বৰ্তমান উঠাই আছে, চাওক প্ৰসাদ থকা দিয়া হৈ গ'ল। তো সেয়া চেৱা কাঢ়িলোঁ বাট আপোনালোকক দেখুৱাবলৈ নোৱাৰিলোঁ মই সেৱা কৰাখিনি, দুখিত। আৰু ইয়াৰ চাওক পূৰা প্ৰসাদ থকা দিয়া আমাৰ শেষ হৈ গ'ল। তো চাওক, এয়া আমাৰ ঘৰৰ বিশ্বহৰি মন্দিৰ, তো চাওক এয়া জেঠা আমাৰ পূজা দি আছে, তো চাওক। তো গাইজ, আজি আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, যদি ভিডিঅ' চাই ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব। আৰু আপোনালোকৰ মাজলৈ আজিৰ এই ভিডিঅ'টো এইখিনিয়ে আছিল, তো নাজানো কিমানখিনি বনাব পাৰিলোঁ, ভাল হৈছে বেয়া হৈছে নাজানো, তো তথাপিও আপোনালোকৰ মাজলৈ মই ভিডিঅ'খন আপলোড কৰি দিলোঁ। তো চাওক ভিডিঅ'খন যদি চাই ভাল লাগে তেতিয়াহ'লে মোৰ চেনেলটো একেবাৰে ছাবস্ক্ৰাইব কৰি দিব নাপাৰোঁ, লাইক শ্বেয়াৰ কমেণ্ট চমেণ্ট একো নালাগে, মোক খালী অলৰেডি ছাবস্ক্ৰাইবটো লাগে, প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক। তো আজিলৈ বাই বাই, নেক্সট ভিডিঅ'ত লগ পাই আছোঁ।